এখন কাগজত লিখি কিবা এটা দিলোঁ এইটো মানে টকা কমত হ'বৰ কাৰণে কৰিছিলোঁ কৰোঁতে টকা কমত উপহাৰ এটা দিওঁতে এটা কবিতা হ'ল এই কবিতাটো পাঠ কৰি থৈ দিওঁ আৰু প্ৰীতি উপহাৰ আৰু তাত আকৌ লিখিছিলোঁ মোৰ পৰম বন্ধু শ্ৰী দীনেশ কুমাৰ ডেকা আৰু শ্ৰীমতী দীপান্বিতা ডেকাৰ সুযোগ্যা জীয়ৰী শ্ৰীমতী মন্ত্ৰী ডেকাৰ শুভ বিবাহ উপলক্ষে প্ৰীতি উপহাৰ তেওঁ গাঁওখনৰ নাম চাকুৱা তেওঁক চাকুৱা ৰাজ্য পাতি দিলোঁ আৰু তাক ৰাজা পাতিলোঁ আৰু ৰাজকুমাৰী পাতিলোঁ এইবিলাক আৰু কবিতাত আৰু ছোৱালীটো বিয়া দিছে গাঁৱতে সেনেকৈ স্বদেশতে দিয়া এনেকৈ লিখিছোঁ আৰু চাকুৱা ৰাজ্যৰ ৰাজকন্যাৰ হ'ল স্বয়ম্বৰ নিমন্ত্ৰণ কৰিলে যত বিদেশী কোঁৱৰ স্বদেশী কোঁৱৰ তাত মতা হোৱা নাই বিদেশী কোঁৱৰে তাত আছে ঠাহ খাই স্বয়ম্বৰত ৰাজকন্যাই ঘূৰি ঘূৰি চালে পচন্দৰ কোঁৱৰ তেওঁ বিচাৰি নাপালে অহা বাটে কুঁৱৰী পুনু ঘূৰি গ'ল কাৰেঙত বহি কন্যা মৌন হৈ গ'ল বাৰে বাৰে কুঁৱৰীক মাতিলে ৰজাই তথাপিতো এবাৰো নামাতে কন্যাই ৰাজ ভঁৰালৰ যত ধন আনি দিলে তথাপিতো কুঁৱৰীয়ে মুখেৰে নামাতে অৰ্ধৰাজ্য যৌতুকত দিম বুলি ক'লে তেতিয়াও কুমাৰী মূৰ নাদাঙিলে ৰাজ্যৰ বৰেণ্য শিল্পী কৰে নাচ গান তথাপি ৰাজকুমাৰী নেৰে অভিমান অৱশেষত ৰাজমন্ত্ৰী ৰজাক আহি ক'লে স্বদেশী কোঁৱৰক নিমন্ত্ৰণ দিব লাগে হয়তো বিচাৰে কন্যাই স্বদেশী কোঁৱৰ তাৰ বাবে হৈছে নেকি এনে অথন্তৰ স্বদেশী যুৱকক মাতি অনা হ'ল কুঁৱৰী আকৌ এবাৰ সভালৈ গ'ল দেখা পালে বহি আছে সঞ্জয় কুমাৰ তাৰ নাম সঞ্জয় ডেকা দেখা পালে বহি আছে সঞ্জয় কুমাৰ সঞ্জয়ক দেখি কন্যাৰ আনন্দ অপাৰ কুঁৱৰীয়ে সঞ্জয়ক মালা পিন্ধাই দিলে পূজাৰীয়ে মন্দিৰত বৰকাহ বজালে অসীম আনন্দ হ'ল সবাৰে মনত উলাহতে বিহু নাচে ৰভাৰ তলত এই বিহু নাচি গ'ল ডাৱৰে বজালে ঢোল নীল আকাশত জিলিয়ে বজালে কালি ৰভাৰ তলত কেতেকীয়ে গীত গালে নাহৰ গছত বনজুয়ে হোম দিলে মহা অৰণ্যত বিজুলীয়ে ডাৱৰত মাৰে ফুল জাৰি সকলোৱে ৰং মনে ঘঁহে ফাকু গুৰি ৰজা ৰাণীৰ উপচিল মনৰ দিগন্ত মহানন্দে সমাৰোহৰ হৈ গ'ল অন্ত মোৰ কবিতাৰ অন্ত এইটোতো আৰু প্ৰকাশ কৰিব নোৱাৰি গোটেই মোৰ জেপতে থওঁ আৰু প্ৰকাশৰ কাৰণে নহয়